অনন্যা খাৰঘৰীয়াৰ কবিতা নাকান্দিবি তই। থৈ দে চকু পানীবোৰ বুকুতে, বিষ হৈ সোঁৱৰাই থাকিব। নিজক দি দিয়াৰ ভুল পুনৰাই কৰিব নোৱাৰাকৈ। শব্দবোৰ থাকক নকবি, বুজিব বুলি কৰা বিশ্বাসবোৰ সমাধি দিলে যেতিয়া মৌনতাই শ্ৰেয়। নিঃশব্দে যে কান্দিছিলি, শুনিছিল নে তেওঁ? বুকুখন যে হাহাকাৰ কৰিছিল তোৰ, সাৱটি ধৰিছিল নে? জানিব বিচাৰিল নে তই যে কেৱল ভাল পোৱা বিচাৰিছিলি? তই দি দিছিলি তোক, তেওঁ ল'ব নাজানিলে। তোৰ বুকুখন পাতি দিছিলি, তেওঁ মূৰ গুজি নাজানিলে কোলাহলবোৰ চিনিব। যাৰ বাবে তৈয়াৰ কৰিছিলি নিজক, তেওঁ তোৰ হাঁহিবোৰ থৈ শুকান ওঠে জুৰি দিলে। চকুৰ তিৰবিৰণিবোৰৰ বিনিময়ত সপোনহীনকৈ এৰি দিলে। আৰু তই ইমানৰ পাছতো সজাইছিলি তেওঁক, তেওঁ নজনাকৈয়ে। নাকান্দিবি আৰু তেওঁৰ বাবে, চকু পানীবোৰ শিল হ'ব দে, উশাহৰ বিষ হ'বলৈকে দে। যিয়ে সোঁৱৰাই থাকিব নিজক দি দিয়াৰ ভুল পুনৰাই নকৰিবলৈ। নাকান্দিবি তই।